sir, Gopal Dipal sir. My mother is male, sir. Major sir, same day, sir. Sir, life same night? আৰু আমাৰ এইটো ষ্টৰি টেলিং এইটো কৰি দিয়া হৈছে আৰু এইটো লাইব্ৰেৰী ইকো লাইব্ৰেৰী আমাৰ ছাৰ আগতে অংগনবাড়ী কেন্দ্ৰ একেবাৰে সঘাই হেৰিয়াত আছিলে আমি অতিকৈ আনন্দিত আমি গৌৰৱ কৰিছোঁ বিশেষকৈ ভাবিছোঁ আমাৰ অসমৰ ভিতৰতে এইটো প্ৰথম ফাউণ্ডেশ্যন তলত স্যার সিমেন্ট দি পেলাই তোমাৰ ৰডৰ দিয়া আছে প্ৰথম আমি আহোঁতে এনেকুৱা ইয়াতে আংগনবাড়ী একচুৱেলি চেণ্টাৰ নাছিল এমেণ্টমেণ্ট ঘৰ এটাত কৰি আছোঁ এনেকুৱা এটা ভাড়া ঘৰত কৰিছোঁ তো প্ৰথমে আমি এইটো ৰিপেয়াৰ কৰাই দিলোঁ টেম্পৰেলি তাৰপিছত আমি এইটো ষ্টাৰ্ট কৰি দিছোঁ ইয়াত এনেকৈ বটল দিবলৈ বনোৱা হ'লে আমাৰ এছ এছ বি মেম্বাৰসকলে তেওঁলোকে কৰি দিছে তাতে লাহে লাহে আমাৰ এনেকৈ উঠি যাব ভাইটি তোমাৰ এইবিলাক আছে নেকি এইবিলাক আৰ্ট কৰিছে আৰে বঢ়িয়া আৰ্ট কৰিছা দেই বৰ ধুনীয়া হৈছে তোমালোকৰ আৰ্টটো গোটেইবিলাক আৰ্ট কৰিছা গোটেই চাৰিজনে দুই তিনি চাৰি পাঁচ ছয় ছজনে কৰিছে ভিতৰত আৰে বঢ়িয়া অঁ আপুনি আছে নেকি বৰ ভাল হৈছে দেই আৰু একদম কালাৰ কম্বিনেশ্যন বৰ ফ্ৰেছ লাগিছে সোমালে কোঠাটোত মনটো ভাল লাগি আৰু গোটেইকেইজন মিস্ত্ৰী ন ভাল কাম কৰিছে দেই আপুনি হেণ্ড মিস্ত্ৰী নমস্কাৰ নমস্কাৰ দিয়া ভাল আছে দেই সকলোকে শুভেচ্ছা জনাইছোঁ দেই নতুন বছৰ নমস্কাৰ নমস্কাৰ নমস্কাৰ